for giving me the opportunity to speak few lines. Sir, madam. Madam, I am newcomer in this Agas House. But I was a member of Assam Legislative Assembly since 1985. Continue. Eight times MLA. Actually, I was MLA for 38 years, 6 months. And now I am an MP. Sir, madam, I must support the budget which was placed by Honorable Finance Minister. And regarding this budget, I must quote one line from the budget. AGP. I quote, Assam grapples with flood every year by the Brahmaputra River and its tributaries originating outside India. We will provide assistance to Assam for flood management and related projects. In this regard, I want to say something regarding floods of Assam, floods and erosion of Assam. Madam, the geographical area of Assam is 78,438 square kilometer. Out of this 78,438 square kilometer, flood prone area is 31,500 square kilometer. That is 39.5% of total land of Assam is flood prone area. Madam, if we go to the national statistics, the flood prone area of Assam is four times the national mark of the flood prone area of the country. Record shows that the average annual area affected by flood is 9.31 lakh hectare. The flood protected area of the state is 16,500 square kilometer till date. Manonia Hovaneti Mohaya, Moi A Banpani or Gorahoni on Grant Road. এই বছৰ জি বানপানী হৈ গৈছে এতিয়ালৈকে দুটা ওয়েভ ফ্লাড অসমত হৈ গৈছে আৰু দুটা ওয়েভত অসমত এতিয়ালৈকে 98 জন মানুহৰ প্ৰাণহানি হৈছে মৃত্যু হৈছে এতিয়া অসমত টোটাল ডিস্ট্ৰিক্ট আছে 35 খন ফ্লাড এফেক্টেড ডিস্ট্ৰিক্ট হৈছে 34 খন অসমৰ ভিলেজ আছে 26,395 তাৰে ভিলেজ এফেক্টেড হৈছে 7,279 ডেট ইজ 27.5% ভিলেজ এফেক্টেড হৈছে এটা কথাটো হৈছে যে আমি কেন্দ্ৰীয় চৰকাৰৰ পৰা আমি অনুদান পাইছোঁ আমি গ্ৰেণ্ট পাইছোঁ টকা পাইছোঁ আৰু আৰ্থিক সাহায্য পাইছোঁ আমি এতিয়ালৈকে যোৱা কেইটা বছৰত আমি মোটামুটি 4,600 ক্ৰৰ্চ আমি এই বানপানীৰ কাৰণে আমি পাইছোঁ কিন্তু আজিৰ দিনটোত অসমৰ জনসাধাৰণে এনেধৰণৰ এই 4,600 এনেধৰণে পিচমিল হিচাপে তাৰমানে কেন্দ্ৰীয় চৰকাৰৰ পৰা টকা পোৱাটো বিচৰা নাই আজিৰ দিনটোত অসমৰ জনসাধাৰণে বিচাৰিছে যে অসমৰ যিটো বানপানীৰ সমস্যা এইটো চিৰদিনৰ কাৰণে এই সমস্যাটো সমাধান হওক তাকে আজিৰ দিনটোত অসমৰ জনসাধাৰণে বিচাৰিছে আৰু মই এটা ৰিজনেল বা অসম গণ পৰিষদ দলৰ প্ৰতিনিধি হিচাপে মই আমাৰ দলৰ স্থিতি তথা অসমৰ জনসাধাৰণৰ যিটো তাৰমানে মতামত এই মতামতটো মই আপোনাক অৱগত কৰিব বিচাৰিছোঁ এতিয়া আমি বিচাৰিছোঁ যে অসমৰ
আজের দিনটো যে আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে বিচাৰিছে, মাননীয় মুখ্যমন্ত্ৰীয়ে টকা টুইট কৰিছে যে আমি 4600 টকা পাইছোঁ, কোটি টকা পাইছোঁ, কিন্তু এইটোৱে তাৰমানে এনেধৰণে আমাৰ সমস্যাটো সমাধান নহ'ব। আমাৰ সমস্যাটো চিৰদিনৰ কাৰণে সমস্যা সমাধান হ'ব লাগিলে এটা তেনেধৰণৰ প্ৰকল্প ল'ব লাগিব। গতিকে যিটো কথা আজি এই বাজেটত উল্লেখ কৰা হৈছে, এই বাজেটত উল্লেখ কৰা ধৰণে আমি বিচাৰোঁ যে অসমৰ যিটো বানপানী আৰু গৰাখহনীয়াৰ সমস্যা, এই বানপানী আৰু গৰাখহনীয়াৰ সমস্যাটো চিৰদিনৰ কাৰণে সমাধান হওক। আৰু ইয়াৰ কাৰণে আমি বিচাৰিছোঁ কি যে ইয়াৰ কাৰণে তাৰমানে কম্প্ৰিহেনচিভ প্ৰজেক্ট, কম্প্ৰিহেনচিভ চলুচন, এম্বেংকমেণ্ট ষ্ট্ৰেংথেনিং, ৱাটাৰচেল মেনেজমেণ্ট, ৰিভাৰ ট্ৰেইনিং, এনহেন্সিং অফ ডেপ্থ অফ ব্ৰহ্মপুত্ৰ, এই জাতীয় বস্তুবিলাক মই আমাৰ অসমত বৰ্তমান বিচাৰিছোঁ। সেইকাৰণে আমি আপোনাৰ জৰিয়তে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমি অনুৰোধ কৰিছোঁ, বিভাগীয় মন্ত্ৰীক আমি অনুৰোধ কৰিছোঁ যাতে এই অসমৰ বানপানী গৰাখহনীয়াৰ সমস্যাটো স্থানীয়ভাৱে সমাধান কৰাৰ স্বাৰ্থত এখন উচ্চ পৰ্যায়ৰ কমিটি গঠন কৰি টেকনিকেল পাৰ্চনৰ জৰিয়তে কমিটি গঠন কৰি এই সমস্যাটো সমাধান নকৰে তাকেই কামনা কৰিছোঁ। আৰু তাৰ ওপৰত মই পুনৰবাৰ আপোনাক ধন্যবাদ জনাইছোঁ।